Ya, ma Burma, setonadas. Sekenan setonadas. Iya, haksing. Hello guys, ki khobor apnalukor nishchoy bhale and welcome back to my YouTube channel Varlina's vlog. Punorbar apnalok koluke mor YouTube channel loi jagadam jagadam jagadam. Akha koru khokole bhale ase aru moyo bhale ase. Aru aji khokole jane homa bapudi hor rongali bihu. Aru khokoluke mor phalor pura rongali bihur bohut bohut khubestha thakil. Aji hol goru bihu to apnalok mane amar gaur poribektu dekham ki. Aji kin ho video apnalok dekhai jam aru ajua bosor apnalok dekhaisilo ki ki korise. To take আৰু যিমান পাৰো দেখাই যাম ভিডিওটো স্কিপ নকৰাকে সম্পূৰ্ণ ভিডিওটো চাই যাব তেনে ব্লগ ভিডিওটো পলম নকৰি আৰম্ভ কৰো এই বাবা ৰাণী মহাৰাণী এয়া কাৰ্যসূচী আৰম্ভ কৰিছে আৰু আহিব আপোনালোকে চাই গটা বাবা ভিডিওটো বর্তমান গেছো আমি বিললে চাই কথা ভিডিওটো কি করে কি কি নকরে নয়স্মিতা এ নতুন কি কম এটা সাবস্ক্রাইবার মোর বৰ্তমান আমি এটা বিলৰ পৰা আহিলোঁ এতিয়া ঘৰলৈ গৈ আছোঁ আৰু মানে এতিয়া মাহ হালধি লগাম আৰু জেতুকা শুনিম আপোনালোকে চাই গৈ থাকিব আৰু আপোনালোকে মাহ হালধি লগাইছে নে নাই ক'ব কমেণ্ট কৰি গাইজ আপোনালোকে চাইছে তাইক কেনেকুৱা লাগিলে জোকটো মানে অলপ ফানি এয়া আমি জেতুকা বৰ্তমান চিঙি আছোঁ এইডাল গছ এডানে কাটি দিছে আমি এতিয়া চিঙি আছো বৰ্তমান ঠিক আছে এতিয়া বৰ্তমান মই হালধি আৰু মা জেতুকা শুনি আহিলোঁ আৰু জেতুকা শুনিম এতিয়া তাকলে জেগেটা ফুলৰ নাম মই নাজানো আপোনালোকে কমেণ্ট কৰি জনাব ইমান ধুনীয়া হৈছে ফুলগোপা আৰু ইমান ডাঙৰ হৈছে মোৰ হাতখন সমানে হৈছে গৈ গাইজ মই এতিয়া বৰ্তমান গা ধুই এনেকৈ বহি আছোঁ মানে এলাহ লাগি গৈছে আজি বৰিং লাগি গৈছে আজি মানে ৰাতিপুৱাতে মই যিমানখিনি এনজয় হ'ল চব কৰি হ'ল এতিয়া মানে এনেকৈ বহুত ঘৰতে শুই আছোঁ
আৰু ভাবিছোঁ ব্লগটো আজি কেনেকৈ আৰু মানে শেষ কৰোঁ আৰু কি কি কৰোঁ। হেৰি গাইজ, মানে মোৰ ব্লগটো আধৰুৱা হৈ আছে আৰু বৰ্তমান এতিয়া হৈছে 5টা আৰু মই হাতত যেটুকুৰা লৈ একদম ধুনীয়াকৈ বহি আছোঁ। এইটো চাইডে মানে গোটেই ফুলকৈ ল'ম, এইফালে মানে মানে বিহুততো প্ৰতিবাৰে এনেকৈ ন গৰু বিহুৰ দিনা। আৰু গাইজ সকলোৱে জানেই মানে গৰু বিহুৰ দিনাখন 111 বিধ শাক খায় আৰু মায়ে শাক ছিঙি মানে আনি থৈছে, মই আপোনালোকক দেখাম শাকখিনি দেখাইছোঁ। এইয়া শাক ছিঙি থৈছে আৰু এইফালেও আছে, এইফালে কুটি থৈ দিলে বাৰু মায়ে, আৰু ৰাতি বনাব আৰু মাছ আনিব যাম এই বাই মই। আৰু এইফালে এয়া ম'হৰ দৈ খোৱা নাই বাৰু, ইমান অলপ খাইছিলোঁ তাতে, এইখিনি আনি থৈছে। তাৰপিছত কিবা কবি নেকি ক গাইজ, আমি ছেকেণ্ড হেণ্ড চেতনা দাস এজনী পাইছোঁ, এজনী চেতনা দাস কেনেকৈ বহি আছে। এয়া আমাৰ বৰমা চেতনা দাস, ছেকেণ্ড হেণ্ড চেতনা দাস। কিবা এটা কওঁ আকৌ বিহু বুলি, কিবা বিহু আকৌ, কিবা বিহু তাকে আৰু আজিৰ ভিডিঅ'টো ইমানে, যদি ভাল লাগিল তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। আজিলৈ ইমানে আৰু নেক্সট ভিডিঅ' আপোনালোকক লগ পাইছোঁ, বাই।